আপোনালোক সকলোকে নমস্কাৰ জনাই মই ৰুণুমণি আপোনালোকক মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এয়া ৰাতিপুৱা এতিয়া ঘৰৰ সকলো কাম বন কৰি মেলি আজৰি হৈ মই এতিয়া নামঘৰলৈ ওলাইছোঁ, নামঘৰত বন্তি এগছ দিবৰ কাৰণ ভাদ মাহত বন্তি এগছ নামঘৰত জ্বলাব লাগে বুলি কয়। কিন্তু নামঘৰলৈ গৈ আছোঁ যদিও মানে বন্তি দিয়া হোৱা নাই, কাৰণ স্কুলৰ পৰা আহিয়েই যাওঁ, কাৰণ স্কুললৈ যাওঁতে ভাত এগৰা খাই যোৱা হয়, সেয়েহে মানে নামঘৰত বন্তি আৰু ধূপ দিবই পৰা নাই। সেয়েহে আজি ৰাতিপুৱাই আজৰি হৈ নামঘৰত বন্তি জ্বলাবৰ কাৰণে ওলাইছোঁ। আৰু পাছবেলাও নামঘৰৰ অকণমান আমাৰ গোপিনীসকলে কেনেধৰণে গোট খাওঁ, কেনেধৰণে নাম লওঁ, তাকে আপোনালোকক অকণমান দেখুৱাম। আৰু অৱশ্যে আমাৰ কি হয়, বহুতো গোপিনী লগ নহওঁ, কাৰণ সৰহভাগ মানে কি হয়, ব্যৱসায়ী কিছুমান ব্যৱসায়ত থাকে, কোনো চাকৰি কৰি থাকে, তেনেধৰণে কিছু অসুবিধা হোৱাৰ কাৰণে লগ হ'ব নোৱাৰে। তেন্তে আহক আজি ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ি যাওঁ। গোপিনী হ'বৰ অৱস্থা চাওক, কোনোবা উঠিবই নে বৌ এগৰাকী উঠিবই পৰা নাই, তেওঁৰ মানে ভৰিৰো বিষ, প্ৰতিগৰাকী গোপিনীৰে আছে, কাৰোবাৰ কঁকালৰ বিষ, ভৰিৰ বিষ থাকেই আৰু, এইবোৰ নহয়নে বাৰু। তথাপিও আমাৰ কেইগৰাকীমান হ'লেও লগ হয় আৰু লগ হৈয়ে এয়া নামঘৰত নাম লোৱা হয়। এনেধৰণে ভাদ মাহটো অতি আনন্দৰে পাৰ কৰা হয়, সঁচাকৈ মনটো বৰ ভাল লাগে। আমাৰ নামঘৰৰ পৰিৱেশটো কেনে লাগিল বাৰু,
আপোনাৰ মাজলৈ আকৌ এটি এনে নামঘৰৰ পৰিৱেশৰে ভিডিঅ'লৈ আকৌ আহি আছোঁ।